কি ক'ব বৰ্তমান খহনীয়া যে অব্যাহত আছে বৰ্তমান খহনীয়াৰ কাৰণে চাওক চৰকাৰে কোটি কোটি টকা ইয়াত খৰচা কৰিছে কিছুদিন আগতে আমাৰ এই জলসম্পদ বিভাগৰ মন্ত্ৰী মাননীয় এই পীয়ুষ ডাঙৰীয়া ইয়াত আহি পেলাই তেখেতে আমাক বহুত এটা উৎসাহ দিছে যে হয় ইয়াত কাম কৰাইছে বহুত টকা দিছে আমিও সুখী হয় কাম ভাল কৰিছিল কিন্তু যেতিয়াই কাম কৰিব লাগিছিল জানুৱাৰী ফেব্ৰুৱাৰী মাহত কাম কৰিব লাগিছিল তেতিয়া তেওঁলোকে নকৰাই নকৰা পেলাই এনেই বহি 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 একচুৱেলি ইয়াৰ পূৰা আপোনাৰ গাফিলতি ডিপাৰ্টমেণ্টৰ মানুহে কৰিছে নহ'লে কোম্পানী মানুহ গোটেই বছৰ বহি আছে তেওঁলোক কাম কৰাই কথা কিন্তু কাম কৰিব নিদিয়ে সেইটো গ'ল পিছত চাওক ইয়াত এটা এইটো এটা এটা মজিদ আছিলে ঘৰ আছিলে তেতিয়া চব সহায় লৈ গ'ল আজি দুইদিন ধৰি আমি কৈ আছোঁ তেওঁলোকে কি কয় বস্তা নাই তেতিয়াহে আমি গম পালোঁ সেই বস্তা নাই চাৰি হাজাৰ বস্তা চাৰি হাজাৰ বস্তা তেওঁলোক বিক্ৰী কৰিছে কিন্তু সেইটো গম পোৱাৰ পিছত চিৰজ শইকীয়াক ইয়াৰ এছু হয় তেওঁক ইয়াৰ পৰা ট্ৰেন্সফাৰ কৰিছে বিক্ৰী কৰিছে অঁ বেগ জিঅ' বেগ কিন্তু ইয়াৰ পৰা ট্ৰেঞ্চফাৰ কৰিছে কিন্তু মই চৰকাৰক এটা কথা আহ্বান জনাম যে এজন চাকৰিয়ালে ইমান এটা ডাঙৰ দুৰ্নীতি কৰি পেলাই তেওঁক ইয়াৰ পৰা ট্ৰেন্সফাৰ কৰিছে গতিকে তেওঁলোক তেওঁৰ পৰা একো হিচাপ লোৱা নাই কি কৰিছে গতিকে এইটো ইয়াই কাম নেকি যে এজন ডাঙৰ যিকোনো বিষয়া এটা কাম এটা কৰি পাব আৰু তেওঁলোক ইয়াৰ পৰা ট্ৰেন্সফাৰ লৈ ল'ব আৰু একো নাই ইয়াকতো চবেই এনেকুৱা দুৰ্নীতি কৰিব গতিকে মই আহ্বান জনাম গতিকে মই ভাবোঁ তেওঁৰ গাফিলতিৰ কাৰণে আৰু বস্তা নথকাৰ কাৰণে আজি আমাৰ এনেকুৱা অৱস্থা হৈছে আপুনি চাইছেই কিমান এই ঘৰ দুৱাৰ লৈ এতিয়া আমি পানীত ক'ত যাম কি নকৰোঁ আমাৰ বিলয় নাইকিয়া হৈ গৈছে চাইছেই আপুনি গতিকে আৰু এটা কথা এই কোটি কোটি টকা যে দিছে যদি আপুনি কেমেৰা এইফালে ঘূৰাই দেখুৱায় এই কামৰ কোনো অৰ্থই নাই নগাঁও ডিষ্ট্ৰিকৰ কামৰ কোনো অৰ্থ নাই কাৰণ ইয়াৰ পৰা একেৰাহে এই গোটেইখিনি খুৱাহে লৈ যাব এতিয়া যদি ইমিডিয়েট কিবা নকৰে আজিকালিৰ ভিতৰত যি বস্তা দে কমচে কম ইয়াত আৰু দুই হাজাৰ বস্তা কাম কৰাব লাগিব ইমিডিয়েট তেতিয়া আৰু যদি চৰকাৰৰ পৰা আৰু মাত্ৰ পঞ্চাছ মিটাৰ আছে পঞ্চাছ মিটাৰ গ'লেই মাথা বাৰীৰ নাইকিয়া কৰি দিব কাৰণ ইয়াৰ এই মাথা এই মাটিখিনি সেই কোম্পানীয়ে মানুহে চৰকাৰে ধৰক আৰু এটা নেক্সট মাথা নতুন মাথা বাৰী বনাইছে গতিকে ইয়াত পৰি গ'লে নদ নদীটো ইয়াত পৰি গ'লে আৰু কাম কৰিব নোৱাৰিব গতিকে আমি চৰকাৰক এটা কথাই অনুৰোধ জনাম যে ইমিডিয়েট কিবা এটা কৰক নহ'লে মাথা বাৰীও নাথাকিব ইয়াৰ ইয়াৰ কামৰ কোনো অৰ্থই নাথাকিব এই কোটি কোটি টকা চৰকাৰৰ এনেই যাব প্ৰচেষ্টাটো তেওঁলোকে কোৱা মতে ভাল প্ৰচেষ্টা লৈছিলে কিন্তু এতিয়া চাওক প্ৰচেষ্টা কি হৈছে একো মইতো ক'লোৱেই এই প্ৰচেষ্টাৰ একো কাম নাই এক পইচাৰ কাম নাই হয় কোটি কোটি টকাৰ কাম কিন্তু আমাৰ মতে এক পইচাৰ কাম নাই কিয় নাই যেতিয়া চব উৰাই লৈ গুচি গ'ল তেওঁলোকে সময়ত কাম কৰা নাই আৰু এটা কথা এই বস্তা আজি এই বস্তা থকা হ'লে আমাৰ এই অৱস্থা নহয় কাৰণ আমি সদায় মহৰীসকলৰ লগত যোগাযোগত আছোঁ তেওঁলোকে এটা কথাই কৈছে যে আমাৰ বস্তা নাই কাৰণে জলসম্পদ বিভাগকে অঁ অঁ জলসম্পদ বিভাগত দুখ দিব বিচাৰি আৰু এটা কথা আজি চাওক আমাৰ নগৰ ডিষ্ট্ৰিকৰ যিজন উপায়ুক্ত মহোদয় তেখেত ইয়াত আহিছিল কিন্তু চাওক তেওঁলোকে কিমান এটা আপোনাৰ চেটিং কৰিছে ইয়াত ডি চি অহাৰ কাৰণে আমিতো নাজানো আমি সাধাৰণ মানুহ ইয়াত ডি চি অহাৰ দুদিন আগৰ আগৰ পৰাই মানুহক এনেই পিট পিটি দিয়ে পুলিচ মাতি পেলাই মানুহ আহে ইয়াত চাবলৈ নদী চাবলৈ এনেই পিটি ইয়াৰ পৰা খেদি দিয়ে আমিতো ভাবিছোঁ অঁ মানুহ চাগৈ ইয়াত কিবা ডেঞ্জাৰ হৈ আছে আহিব নে কিন্তু পিছতহে গম পালোঁ ইয়াত ডি চি আহিছে এজন মানুহ ডি চি এছ আৰ যাব দিয়া নাই ইয়াৰ কাৰণে যে কিবা ক'ব পাৰিম কিবা কমপ্লেইন দিব পাৰিম তেতিয়াৰ পৰাই কিন্তু ইয়াত সৰু এটা সৃষ্টি হৈছিলে তেতিয়া কামটো কৰিলে ৰাখি দিব পাৰে জিলা উপায়ুক্ত আহিছিল আপোনাৰ নাই নাই একো মতামত হোৱা নাই কিয় মানুহ যাব নিদিলে দুদিন আগৰ পৰাই মানুহক পুলিচাই পিটাই মানুহ ইয়াৰ পৰা মানুহক এটা খেদিছে আগতে আপোনাৰ দুদিন আগৰ পৰাই মানুহক পিটি আছে ইয়াত এনেই পিটিছে মানুহ চাব আহে দূৰৰ পৰা মানুহ আহে নদী যাবলৈ ফেমিলি লৈ আহিছে মই আমি দেখিছোঁ সৰু বাচ্ছাবিলাককো পিটিছে পুলিচে তাৰ কাৰণটো কি তাৰ কাৰণ এইটো এইটো হয়তো এইটো হ'ব পাৰে যে ডি চি চাৰ আহিব বা কোনোবাই কিবা ক'ব ডি চি চাৰৰ লগত এজন মানুহকো লগ ধৰিব দিয়া নাই এতিয়া ধৰক এইটো আমি ইয়াতে বিৰিংগাবাৰী হেৰিতে গাঁৱতে ৰখি আছোঁ আমাৰ ইফালেতো আপোনালোকে চাই আছে যিটো গৰাখহনীয়া এতিয়া যে আপোনাৰ ঘৰ দুৱাৰ আপোনাৰ যিটো বাহকীয়া আছিল পুৰণা মছিদৰখন আছিল সেইখিনি উঠাই নিছে আৰু এইটো আপোনাৰ বিহুভোগীসকলে আমি যিটো শুনামতেনে যিটো কোটি কোটি টকাৰ কাম আছিল সেইটো কোটি কোটি টকাৰ কামটো তেখেতে মানে সেই তেনেধৰণৰ মানে হেৰি কৰি গুৰুত্ব দি কাম কৰা নাই সিহঁতৰ লেহেম গেটতে কাম কৰিছে ক'ৰবাত আপোনাৰ বস্তা দিছে তলত আপোনাৰ হেৰি দিয়া নাই ৰোল দিয়া নাই এনেই বস্তা পাৰি থৈছে কোনোবাত ৰোল দিছে কোনোবাত দিয়া নাই আৰু কোনোবা জেগাত খালী ৰাখিছে তে সেই খালী জেগাখিনিয়ে দি এতিয়া পানী সোমাই সোমাই এতিয়া ধৰক আমাৰ যিটো বিৰিংগাবাৰী গাঁও আছিল মানে ঘৰ দুৱাৰ মুচিদ টুচিত যি আছিল চব উঠাই লৈ গ'ল এতিয়া আপোনাৰ আমি এইটো অনুৰোধ কৰিছোঁ চৰকাৰৰ হিমন্ত ছাৰক যে এইটো যাতে কিবা এটা একচন লয় আৰু আমাৰ শুনামতেনে যি আপোনাৰ সৰুজ যে আছিল আপোনাৰ এছু তেখেতে আমাৰ হেৰি এই গৰাখোৱানীৰ হেৰিত হেৰি আছিল বিহুভোগী আছিল মানে তেখেতে শুনামতে বহুত বস্তা টস্তা ইয়াৰ পৰা উঠাই নি বেলেগত বেচিলে তে ক'ত বেচিলে কি কৰিলে এইটো আমিতো বস্তু গম পোৱা নাই তে শুনামতে আৰু তে এতিয়া যদি সেইখিনি কাম যদি ভালকে কৰিলে হয় তেতিয়া আমাৰ এই জেগাখিনি ৰৈ গ'লে হয় এতিয়া ধৰক আমি ক'ত যাম এতিয়া সম্পূৰ্ণ চব ফালে পানী এতিয়া আমি ঘৰ দুৱাৰ ভাঙি যে ক'ৰবাত নি ৰাখিম এনেই এনেকুৱা সা সুবিধা আমাৰ নাই বা তেতিয়া আমাক আমি অভিযোগ আনিছিলোঁ আনি অভিযোগ আনিছিলোঁ অনাৰ পিছত সি কৈছে এইবিলাকে আমি বেলেগ ইয়াত দিছোঁ আমি আকৌ আনি ইয়াত আকৌ কাম কৰিম এনেকুৱা আমাক কিবা এটা বুজ দিছে ৰাইজক তাৰ আমিতো ইমান মানে হেৰি বুজা নাই বস্তুটো অ তেখেতে বিক্ৰী কৰিলে তলে তলে কেনেকুৱা বিক্ৰী কৰিলে এইটো তেখেতৰ এচু আছিল অ এচু আছিল নাম আছিল চুৰ শইকীয়া নগৰ জলসম্পদ সম্পদৰ হেৰি বিষয়বগীয়া আছিল